যি শিক্ষানুষ্ঠানবোৰৰ বিষয়ে আলোচনা কৰা হ'ল, বহুতে NITs IITsৰ আহিছিলে, তেওঁলোকে নিজৰ সমস্যাখিনি ক'লে আৰু আমিও ক'লোঁ, আৰু তেওঁক মই এটা কুৱেশ্যন সুধিছিলোঁ যে তেওঁৰ মটিভেশ্যনৰ চ'ৰ্চটো কি, কাৰণ তেওঁ ইমান সমালোচনাৰ সন্মুখীন হৈও তেওঁ কেনেকৈ স্মাইলেৰে মানে এটা কাম কৰে। তেওঁ বহুত ধুনীয়াকৈ উত্তৰ দিলে, তেওঁ উত্তৰ দিছে যে সমালোচনাটো কৰিয়ে থাকিব, সেই বেয়া নিউজবোৰ তেওঁ আওকাণ কৰে আৰু তেওঁ নিজৰ কামত জড়িত হৈ যায়, মানে তেওঁ সেই বেয়া নিউজবোৰ নেচাই নুশুনে। বহুতে নিজৰ হেৰি বহুতে নিজৰ জে বি কলেজ যেনেকৈ সোনকালে বিশ্ববিদ্যালয়লৈ পৰিৱৰ্তন কৰিব লাগে, অতি সোনকালে কামটো যাতে কৰক, সেইটো তেনেকুৱা আহ্বানবোৰ কৰিছিলে। মই ডি চি বি কলেজৰ, মই সমস্যাৰ কথা মই নাই কোৱা, কাৰণ বহুতে অলৰেডি কৈছে, মই আৰু ইমান কৈ পিনি বৰিং কৰিব বিচৰা নাছিলোঁ, সেয়া আৰু। নমস্কাৰ, মই মৰিয়নী মহাবিদ্যালয়ৰ পৰা আহিছিলোঁ, এবাৰ স্নাতক ডিগ্ৰী লাভ কৰিছোঁ। আমাক পঢ়াৰ কথা সুধিলে, কি পঢ়ি আছোঁ সুধিলে, আৰু পঢ়াৰ ক্ষেত্ৰত কিবা সমস্যা পাইছোঁ নেকি সেয়া সুধিলে। সমস্যা পাইছোঁ যদি ক'বলৈ কৈছিলে তেতিয়া সমাধান কৰিম বুলি কৈছিলে। স্কলাৰশ্বিপবোৰ যিমানকৈ দিম বুলি কৈছিলে সিমানকৈ পোৱা নাছিলোঁ। ঈশানন্দ স্কলাৰশ্বিপটো মানে তিনিবাৰ দিয়ে, এতিয়ালৈকে এবাৰ পাইছোঁ, বাকীখিনি মানে সোনকালে পালে আৰু বিশ্ববিদ্যালয়ত পঢ়িবৰ কাৰণে সুবিধা হ'ল এতিয়াত কৈছিলোঁ, যিমান পাৰোঁ সোনকালে দিবলৈ চেষ্টা কৰিম ক'লে। মামাই ভাল বুলি কৈছে, ধন্যবাদ কৈছো মই। আজি চাৰ্কিট হাউচত মামাৰ লগত প্ৰগ্ৰেম আছিলে, মামাৰ লগত আমাৰ পুৱাৰ আহাৰ গ্ৰহণ আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ লগত কিছু মত বিনিময় আছিলে। বিভিন্ন ঠাইৰ পৰা 30 ছাত্ৰ ছাত্ৰী আহিছিলে আৰু সেই সকলো ছাত্ৰ ছাত্ৰীবিলাকে মামাৰ লগত কথা পাতি খুব ভাল পাইছে আৰু মামাক বহুতো প্ৰশ্ন সুধিছে। তেওঁলোকে নিজৰ নিজৰ কলেজৰ ছাত্ৰ ছাত্ৰী আছিলে, কলেজৰ তেওঁলোকৰ নিজৰ নিজৰ কলেজৰ মানে কি কি প্ৰয়োজন হৈছে, কি কি প্ৰয়োজন হ'ব সেইবিলাকৰ ওপৰত কথা পাতিছিলে আৰু মই মামাক বহুত পুনৰবাৰ থেংক ইউ দিছিলোঁ যে খানা আজি বহুত ধুনীয়া খানা খুৱাইছিলে, খানা এনেকৈ দৈ চিৰা এইবিলাক আদি খুৱাইছিলে আৰু লগতে পিজ্জা নুগা খুৱাইছিলে। মই আজি মামাৰ ওচৰত বাঁহী বজাই শুনাইছিলোঁ, মামাই বহুত ভাল হৈছে বুলি কৈছিলে। মই বাঁহী প্ৰথমতে ইমান অভিজ্ঞতা নাছিলে বাঁহী বজোৱাৰ, মই আমাৰ ঘৰৰ ওচৰৰ এজন খুৰাক দেখিছিলোঁ, তেওঁ মোৰ বাঁহী বজায়, তেওঁ মই বাঁহীটো এবাৰ চুই পেলাই এনেই মুখখনে ফু মাৰি চাইছিলোঁ যে বাজিছে আৰু তেতিয়াৰ পৰাই মোৰ মনটো গৈছিলে যে মই বাঁহী বজাম ডাঙৰ হ'লে, আৰু তাৰপিছত মই এটা বাঁহেৰে সৰু বাঁহী বনাই ল'লোঁ আৰু সেইটোত এখনো বাজিছে, মই তেতিয়াৰ পৰা নিৰ্ধাৰণ কৰি ল'লোঁ যে মই সেই বাঁহীটোকে বজাই শিকিম আৰু তাৰপিছতে মোক দেউতাই এটা বাঁহী আনি দিলে আৰু তাৰপিছৰ পৰাই মই বাঁহীটো প্ৰথমতে মানে আমাৰ স্কুলত মই বাঁহী বজাই থাকোঁ, তাৰপিছত স্কুলৰ বাইদেৱে সেইদিনাখন আমাৰ আৰোহণৰ ডি চি ছাৰৰ তাত অফিচত আৰোহণৰ এটা সেই প্ৰগ্ৰেম আছিলে, সেই প্ৰগ্ৰেমত বাঁহী বাইদেৱে বাঁহী বজোৱাৰ নামটো দি দিলে আৰু বাঁহী বজোৱা তাৰপিছত তাত ডি চি ছাৰে বাঁহী বজা শুনি পেলাই খুব ভাল পালে আৰু তাৰপিছত ইয়াৰ লগত মামাৰ লগত সংযোগ কৰিলে আৰু আজি প্ৰগ্ৰেমলৈ মাতি আনিলে। অঁ নিশ্চয়।